ফাইনালি পাই গলো আমি নমস্কার মই ৰবি গছৰি আৰু মোৰ জাজাবৰ চেনেল আপোনাক স্বাগতম জনাইছো আৰু বৰ্তমান মই উপস্থিত আছো নগাঁও আৰু গুটেই অসমৰ ভিতৰত বুলি কলে ভুল হ'ব গুটেই এছিয়াৰ ভিতৰত সবতকৈ ডাঙৰ টেম্পল হয় মহা মৃত্যুঞ্জয় মন্দিৰ সো বলক সাকি সাকি লৈ যাব লাগিব এতিয়া বৰ্তমান তাত সাকি এগছ দিম ইয়াৰ পৰা সাকি লৈ যাম আৰু এয়াই হৈছে মহা মৃত্যুঞ্জয় মন্দিৰ কিমান ওখ কিন্তু তাৰ আগতে আমি চাকি লৈছিলোঁ চাকি কেউ জ্বলাই লওঁ ভালদৰে আৰু তাৰপিছত আমি ওপৰত গৈ পেলাই আপোনালোকক দেখাই আছোঁ বলক আৰু ইয়াত চাকি গছ জ্বলাই লওঁ ভালদৰে চাকি গছ জ্বলাই হোৱাৰ পিছত মহা মৃত্যুঞ্জয় মন্দিৰৰ ওপৰত ভিতৰত দেখাম আপোনালোকক তো চাই থাকক তো ধূপ জ্বলাই হৈ গ'ল ধূপ চাকি জ্বলাই আৰু এতিয়া ওপৰলৈ গৈ আছোঁ বলক বহুত ওখ প্ৰায় 126 ফুট আছে এই শিৱলিংগ এতিয়া ভিতৰলৈ বলক মন্দিৰৰ ভিতৰত মোবাইলটো কেমেৰা কৰিব মানা কৰিলে তো মন্দিৰত সেৱা কৰিলোঁ আৰু এয়া ফুট এটা ল'লোঁ আৰু চন্দন ফুট এয়া আৰু মৃত্যুঞ্জয় মন্দিৰ চাৰিওফালে পৰিৱেশটো বহুত ধুনীয়া আৰু ইয়াত আপোনালোকক সবিশেষ মানে এই মহা মৃত্যুঞ্জয় মন্দিৰ আচলতে বহুত আজি প্ৰায় 3000-4000 বছৰ আগৰ কথা ইয়াত গুৰু শুক্ৰাচাৰ্যই ইয়াত মহা মৃত্যুঞ্জয় যজ্ঞ পাতিছিলে আৰু ইয়াৰ এই এই ঠাইখনতে তো সেয়েহে মানে কি আৰু এনেকৈ মৃত্যুঞ্জয় মন্দিৰ স্থাপিত কৰিলে তো ভাল লাগিলে ইয়াত আহি এয়াই আছিল মৃত্যুঞ্জয় মন্দিৰ বিষয়ে বৰ সঠিককৈ নাজানো তো এনেকেই মন্দিৰ ভাগ এনেকৈ মৃত্যুঞ্জয় মন্দিৰ স্থাপিত হ'ল তো এতিয়া মন্দিৰৰ পৰা ওলাই আহি চাকি তাকি দি এতিয়া আমি ওলাই আহিলোঁ এতিয়া যামগৈ ৰাতিপুৱা একো খোৱা নাই নোখোৱাকৈ আহিছিলোঁ তো বলক কিবা এটা খাই লওঁ আমি এতিয়া ক'ত গৈ আছোঁ ভিডিঅ'টো ইমানখিনি আছিলে তো ভাল যদি ভাল পালে ছাবস্ক্রাইবটো কৰি দিব প্লিজ আৰু মই এতিয়া বৰ্তমান আছোঁ এইফালে চাওক এইখন হৈছে কপিলি পাৰত আছোঁ এতিয়া বৰ্তমান তো কপিলি পাৰত এটা নিশ্চয় ভিডিঅ' বনাম এইফালে নাও চলাই আছে তো ভিডিঅ' নেক্সট ভিডিঅ' আহি আছে সোনকালে জলদি আৰু ছাবস্ক্রাইবটো কৰি ৰাখিব নেক্সট ভিডিঅ'ৰ কাৰণে ধন্যবাদ বাই বাই